কাইলৈ মহাষষ্ঠী বেদীত প্ৰতিষ্ঠা কৰিব দেৱী দুৰ্গাক আৰু এতিয়া দুৰ্গামাৰ মৃন্ময় মূৰ্তিসমূহ ৰং তুলিকাৰে সম্পূৰ্ণৰূপে সজাই পৰাই তুলিছে আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম যে দুৰ্গামা ৰাভা জনজাতীয় যি সাজ পোছাক পৰিধান কৰিছে আৰু এই দুৰ্গামাটো গোৱালপাৰা জিলাৰ মাকৰি দুৰ্গা পূজা কমিটিৰ মই পোনে পোনে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম যে ৰাভা জনজাতীয় সাজপাৰ যি ৰাভা পৰম্পৰা যি ৰাভাসকলৰ সাজ পোছাক এই সাজ পোছাক পৰিধান কৰিছে আৰু এই দুৰ্গামাৰ মৃন্ময় মূৰ্তিত যি সাজ পোছাক পৰিধান কৰাব হৈছে যি ৰাভা মহিলাসকল যি মাকৰি অঞ্চলৰ তেওঁলোকে এনেধৰণৰ যি ৰাভা যি সাজ পোছাক এই সাজ পোছাক পৰিধান কৰাই আছে কিছু কথা পাতিব বিচাৰিম বাইদেউ মই আপোনাৰ কাষত আহিছোঁ এই সাজখিনিৰ নাম কওকচোন কি কি বাইদেউ এইটো দুৰ্গামাক দিয়াটো ৰিফাণ্ড বুলি কয় আৰু ইয়াৰ ৰাভা পাজাৰ দিম লগতে গণেশ আৰু কাৰ্তিকক ৰাভা গামোচা দিছোঁ ৰাভা পাজাৰ দিছোঁ সেইখিনি হয় বছৰে ময়ে পিন্ধিব আহোঁ হয় নাজানে ভাল লাগে এতিয়া পিন্ধাৰ পিছত বিৰাট মনটাই ফূৰ্তি লাগি থাকে মানে হয় হয় অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ ৰাভাসকলৰ যি সাজ পোছাক এই সাজ পোছাক ইতিমধ্যে দুৰ্গামাৰ মৃন্ময় মূৰ্তিত ইতিমধ্যে পিন্ধোৱা দেখিবলৈ পোৱা গৈছে আৰু সেই অঞ্চলৰে মাকৰি অঞ্চলৰে মহিলাসকলে আহি পেলাই এনেধৰণৰ যি দুৰ্গামাক যি এনেধৰণৰ সাজ পোছাক ৰাভাসকলৰ সাজ পোছাক পৰিধান কৰা দেখিবলৈ পোৱা গৈছে ৰাভা গামোচা পাজাৰ ৰিফাণ্ড দুৰ্গামাক যি পৰিধান কৰিছে যি মহিলাসকলে ব্যৱহাৰ কৰা যি ৰিফাণ্ড বুলি কয় আৰু যি পাজাৰ এই পাজাৰ ইয়াৰ ইতিমধ্যে ইয়াত দিয়া দেখিবলৈ পোৱা গৈছে কাৰ্তিকক দেখিবলৈ পোৱা গৈছে ৰাভাসকলৰ যি গামোচাক পাজাৰ বুলি কয় পাজাৰ ইয়াত গলত দিয়া দেখিবলৈ পোৱা গৈছে আৰু যি ৰাভা গামোচা এই ৰাভা গামোচা পিন্ধোৱা দেখিবলৈ পোৱা গৈছে যি কাৰ্তিক তাৰ সমান্তৰালকৈ যি গণেশ এই গণেশৰ দৃশ্য আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম এনেধৰণৰ গণেশক যি ৰাভা পাজাৰ ইয়াত দিয়া দেখিবলৈ পোৱা গৈছে লগতে দেখিব গৈছে যি ৰাভা গামোচা এই ৰাভা গামোচা পৰিধান কৰিছে আৰু সেই মাকৰি অঞ্চলতে মহিলাসকলে আহি পেলাই এনেধৰণৰ যি দুৰ্গামাৰ মৃন্ময় মূৰ্তি গণেশ কাৰ্তিক সৰস্বতী লক্ষ্মী ইতিমধ্যে যি সাজ পোছাক পৰিধান কৰে কিছু আৰু ভিতৰৰ পৰিৱেশ আমি দেখুৱাম নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম এই লক্ষ্মী এই লক্ষ্মীত এনেধৰণৰ লক্ষ্মীকো দেখিবলৈ পোৱা গৈছে ৰাভাসকলৰ যি সাজ পোছাক যি ৰিফাণ্ড এই ৰিফাণ্ড পৰিধান কৰা দেখিবলৈ পোৱা গৈছে এনেধৰণৰ যি ৰিফাণ্ড পিন্ধাইছে যি ৰাভাসকলৰ মহিলাসকলে ব্যৱহাৰ কৰা যি ৰিফাণ্ড আৰু যি ৰাভা বাজাৰ দিয়া দেখিবলৈ পোৱা গৈছে আনপিনে দেখুৱাম যি সৰস্বতী সৰস্বতীকো একেধৰণৰ যি বগা ৰঙৰ যি ৰাভাসকলে ব্যৱহাৰ কৰা যি ৰিফাণ্ড এই সৰস্বতীকো ইতিমধ্যে যি ৰিফাণ্ড পিন্ধা পৰিলক্ষিত হৈছে আৰু লগতে ক'ব লাগিব যি ৰাভাসকলৰ যি ৰাভা বাজাৰ এই ৰাভা বাজাৰ দিয়া দেখিবলৈ পোৱা গৈছে আমি দৃশ্য আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখি আছোঁ গোৱালপাৰা জিলাৰ যি মাকৰি দুৰ্গা পূজা কমিটি এনেধৰণৰ প্ৰতি বছৰে দেখিবলৈ পোৱা যায় দুৰ্গামাৰ মৃন্ময় মূৰ্তিসমূহত তেওঁলোকৰ ৰাভাসকলৰ যি সাজ পোছাক এই সাজ পোছাক ইতিমধ্যে যি পৰিধান কৰে হয় মই পুনৰ কৈছোঁ কাইলৈ ষষ্ঠী আৰু বেদীত প্ৰতিষ্ঠা কৰিব যি দেৱী দুৰ্গাক আৰু সেই সময়ত আমি দেখুৱালোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক যি ৰাভা জনজাতীয় সাজপাৰ পৰিধান কৰা যি দুৰ্গামা আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ